নমস্কাৰ, এটা বহুত গুৰুত্বপূৰ্ণ ন'টিফিকেশ্যন আহিছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ফালৰ পৰা। আৰু এই ন'টিচখনত ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে কি কোৱা হৈছে অকণমান মই আপোনালোকক চমুকৈ জনাব বিচাৰিছোঁ। গতিকে ছাত্ৰ ছাত্ৰীসকলৰ লগতে অভিভাৱকসকল আৰু শিক্ষক শিক্ষয়িত্ৰীৰ বাবে এটা গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন হয় এইটো। ইয়াত কোৱা হৈছে যে ন'টিফিকেশ্যন ইন কণ্টিনিউশ্যন অফ দিছ অফিচ আৰ্লিয়াৰ ন'টিফিকেশ্যন, অৰ্থাৎ আগতে এখন ন'টিচ দিয়া হৈছিলে এই নাম্বাৰৰ, সেই ন'টিচৰ প্ৰতি মানে লিংক আছে এই ন'টিচটোৰো। ইট ইজ হেয়াৰবাই ন'টিফাইড ফৰ অল কনচাৰ্ণ ডেট দ্য লাষ্ট ডেট ফৰ ৰেজিষ্ট্ৰেশ্যন অফ ষ্টুডেণ্টছ ফৰ দ্য ছেশ্যন 2022-23 ইজ এক্সটেণ্ডেড টু 15 নৱেম্বৰ 2022। অৰ্থাৎ যে অকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী এক্সামৰ বাবে যিসকলে এতিয়াও ৰেজিষ্ট্ৰেশ্যন কমপ্লিট কৰা নাই, যিসকল ছাত্ৰ ছাত্ৰীৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱা নাই 2022-23 ছেশ্যনৰ, তেওঁলোকৰ যি লাষ্ট ডেট ৰেজিষ্ট্ৰেশ্যনৰ বাবে সেইটো এক্সটেণ্ড কৰা হৈছে। এজ ছাচ অল কনচাৰ্ণ্ড আৰ ৰিকুৱেষ্টেড টু কমপ্লিট দ্য ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ বাই 15 নৱেম্বৰ 2022, অৰ্থাৎ 15 নৱেম্বৰৰ ভিতৰত ৰেজিষ্ট্ৰেশ্যন কমপ্লিট কৰিবলৈ নিৰ্দেশনা দিয়া হৈছে। ফাৰ্ডাৰ দ্য হেড অফ দ্য ইনষ্টিটিউশ্যনছ আৰ ৰিকুৱেষ্টেড টু মেক পে'মেণ্ট অফ দ্য ৰেজিষ্ট্ৰেশ্যন ফি ইন ৰেচপেক্ট অফ দিয়াৰ ইনষ্টিটিউশ্যনছ কি দিছে এইটো ইনভেৰিয়েবলি বাই 19 নৱেম্বৰ 2022, অৰ্থাৎ 19 নৱেম্বৰৰ ভিতৰত ছাত্ৰ ছাত্ৰীসকলৰ যি ৰেজিষ্ট্ৰেশ্যন ফিজ আহিব সেইটো ইনষ্টিটিউশ্যনসকলেও ইনষ্টিটিউশ্যনৰ ফালৰ পৰা হেডসকলে জমা দিব লাগিব। ছ' বহুত আৰ্জেণ্ট এইটো এটা ন'টিফিকেশ্যন। ভিডিঅ'টো আগলৈ সকলোৱে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।